নমস্কাৰ। এগৰাকী ছোৱালী পুষ্পিতা হল, অৰ্থাৎ ছোৱালীগৰাকীৰ প্ৰথমবাৰৰ বাবে মেনষ্ট্ৰুৱেশ্যন আৰম্ভ হল বা পিৰিয়ডছ আৰম্ভ হল। এতিয়া আমি প্ৰায়ভাগ ছোৱালীৰ ক্ষেত্ৰত দেখা পাওঁ যে যেতিয়াই যেতিয়াই মেনষ্ট্ৰুৱেশ্যন হ'ব তেতিয়া ছোৱালীবিলাকে তলপেটত বিৰাট প্ৰচণ্ড বিষ অনুভৱ কৰে, আৰু সেই বিষৰ লগত কেতিয়াবা কি হয় বমি বমি লাগিব পাৰে, কাৰোবাৰ কাৰোবাৰ অলপ লুজ মোশ্যন হ'ব পাৰে এবাৰ দুবাৰ, বা পেটটো কামুৰি পায়খানা লাগিব পাৰে। এইটো যিটো পেটৰ বিষ আছে এইটোক আমি কওঁ ডিছমেনৰিয়া। ডিছ ডি ৱাই এছ, মেডিকেল ছায়েন্সত ডি ৱাই এছ য'ত লাগি থাকিব গম পাব যে তাত কিবা এটা অসুবিধা আছে। ডিছফেজিয়া মানে ফেজিয়া মানে গিলা, ডিছফেজিয়া গিলোতে অসুবিধা পাইছোঁ। ডিছমেনৰিয়া মেনৰিয়া, মেনৰিয়াটো হ'ল মেনষ্ট্ৰুৱেশ্যন, মেনষ্ট্ৰুৱেশ্যন হওঁতে অসুবিধা পাইছে মানে পেট বিষাইছে, ডিছমেনৰিয়া কষ্টকৰ। আমাৰ অসমীয়া সমাজত কিছুমান মানুহে কয় যে এনেধৰণৰ যাৰ যাৰ যিসকল ছোৱালীৰ পেটৰ বিষ হয় সেইসকল ছোৱালীয়ে ভৱিষ্যতে মাক হোৱাৰ সুখখিনি নাপাব। এইটো সম্পূৰ্ণৰূপে ভুল ধাৰণা। আজি মই আপোনালোকৰ আগত আহিছোঁ ডিছমেনৰিয়াৰ বিষয়ে অলপমান আলোচনা কৰিবৰ কাৰণে। ভালকৈ মন দি শুনিব, আৰু মই অনুৰোধ কৰিম আপোনালোকৰ ঘৰত যদি কোনোবা ভণ্টি বাইদেউ আছে, বা আপুনি যদি নিজে এগৰাকী মহিলা হয়, আপুনি যদি এইটো অনুভৱ কৰি আছে, এই ডিছমেনৰিয়া প্ৰব্লেমটো পাই আছে, তেন্তে এই ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰা উচিত। কথাটো হ'ল এই ডিছমেনৰিয়াটো আচলতে দুটা ভাগত ভাগ কৰিব পাৰি। এটা হ'ল প্ৰাইমাৰী স্কুলত পঢ়োঁ যে প্ৰথম মানে প্ৰাইমাৰী, আৰু দুই নম্বৰটো হ'ল ছেকেণ্ডেৰী। প্ৰাইমাৰী কি বস্তু, ছেকেণ্ডেৰী কি বস্তু? প্ৰাইমাৰীটো হ'ল মই যে কৈছিলোঁ এগৰাকী ছোৱালী পুষ্পিতা হ'ল, তাৰপিছৰ পৰা আৰম্ভ হ'ল এই প্ৰাইমাৰীটো। 90% যিমান ডিছমেনৰিয়া দেখা পাইছে, ডিছমেনৰিয়াৰ ভিতৰত 90% ডিছমেনৰিয়া প্ৰাইমাৰী ডিছমেনৰিয়া। এইটো আচলতে বেমাৰ নহয়, এইটো যদি কাৰোবাৰ আছে ভয় খাব নালাগে। ছেকেণ্ডটো হ'ল ছেকেণ্ডেৰী ডিছমেনৰিয়া। এইটোৰ ক্ষেত্ৰত ট্ৰিটমেণ্টৰ প্ৰয়োজন হয়। প্ৰথমতে আহোঁ প্ৰাইমাৰী ডিছমেনৰিয়া কি বস্তু। এগৰাকী ছোৱালী পুষ্পিতা হোৱাৰ পাছৰ পৰা যেতিয়া যেতিয়াই মেনষ্ট্ৰুৱেশ্যন হ'ব তেতিয়াই ছোৱালীগৰাকীয়ে প্ৰচণ্ড পেটৰ বিষ অনুভৱ কৰে। এইটো একেবাৰে নৰ্মেল বস্তু। আচলতে কি হয়, গৰ্ভাশয় ইউটেৰাছ যে থাকে, য'তে বাচ্চাটো লাগি থাকে, ভিতৰত সোমাই থাকে, আপুনি য'ৰ পৰা ওলাইছে মোৰ য'ৰ পৰা ওলাইছে, হয় নাই, সেইটো আমাৰ প্ৰথম ঘৰ। সেই ইউটেৰাছৰ ভিতৰত কি থাকে, এটা আৱৰণি থাকে, সেইটো কয় এণ্ডোমেট্ৰিয়াম, যিটো মেনষ্ট্ৰুৱেশ্যনৰ সময়ত খহি আহে, ঠিক আছে। সেই এণ্ডোমেট্ৰিয়ামৰ ভিতৰত প্ৰষ্টাগ্লেণ্ডিন বুলি এবিধ ৰাসায়ন থাকে। এই যিটো প্ৰষ্টাগ্লেণ্ডিনটো হয়, যেতিয়া আপোনাৰ মেন্স হ'ব, সেই মহিলাগৰাকী মেন্স হ'ব, সেই প্ৰষ্টাগ্লেণ্ডিনখিনি ওলাই আহে, বুজি পালে। এণ্ডোমেট্ৰিয়ামৰ ভিতৰত প্ৰষ্টাগ্লেণ্ডিন সৃষ্টি হয়, আৰু যেতিয়া সেই এণ্ডোমেট্ৰিয়াম, সেই তেজৰ যিটো লেয়াৰটো যেতিয়া খহিব আৰম্ভ কৰে লাহে লাহে ফাৰ্ষ্ট ডেৰ পৰা, সেই প্ৰষ্টাগ্লেণ্ডিন তাৰ ভিতৰত যে আছে সেই প্ৰষ্টাগ্লেণ্ডিনখিনি ওলাই আহে। আৰু এই প্ৰষ্টাগ্লেণ্ডিনখিনিৰ মানে এনেকুৱা এটা আপোনাৰ কেৰেক্টাৰিষ্টিক আছে, সেইটো কি কৰে, সেই ইউটেৰাছটোক জোৰকৈ সংকুচিত কৰি দিয়ে। আৰু ইউটেৰাছটো জোৰকৈ সংকুচিত হ'লে তাৰ ভিতৰত থকা আৰ্টাৰী ভেইন ভেচেলবিলাক চেপা খাই যায়, আৰু সেইবোৰ চেপা খালে এই বিষটো অনুভৱ হয়, প্ৰচণ্ড বিষটো। এইটো একেবাৰে নৰ্মেল, এইটোৰ বিষয়ে কোনো ভয়ৰ কাৰণ নাই। মই কৈছোঁ যে এইটো হ'লে কেতিয়াবা ভমিটিং বমি বমি লাগিব পাৰে, নজিয়া ভমিটিং হ'ব পাৰে, আৰু কাৰোবাৰ পেট কামুৰি এবাৰ দুবাৰ লুজ মোশ্যন হ'ব পাৰে, ভয় নাখাব। ট্ৰিটমেণ্ট কি, আপুনি গাইনেকোলজিষ্টক এবাৰ দেখাই লওক, তেখেতে পেইন কিলাৰ মেডিচিন দিব, সেইটো আপুনি ধুনীয়াকৈ খালেই হ'ল, সেইটো আৰু বাৰে বাৰে আপুনি গাইনেকোলজিষ্টৰ তাত যাব নালাগে। কিন্তু এবাৰ গৈ আল্ট্ৰাচাউণ্ড এটা কৰাই ল'ব পাৰে আপুনি। তাৰপিছৰ কথাটো হ'ল যে প্ৰাইমাৰী ডিছমেনৰিয়া থাকিলে যেতিয়া মানে এইটো কোৱা হয়, আৰু এইটো একচুৱেলি ৰিচাৰ্চত প্ৰকাশ পাইছে যে যেতিয়া প্ৰথমবাৰ মাতৃত্বৰ সুখ লাভ কৰে তেতিয়া প্ৰায়ভাগ মহিলাৰ এই প্ৰাইমাৰী ডিছমেনৰিয়া অৰ্থাৎ মেন্স হ'লে যিটো বিষ হয় সেই বিষ হোৱা প্ৰক্ৰিয়াটো শেষ হৈ যায়। অৰ্থাৎ প্ৰথমবাৰ মাতৃত্বৰ সুখ লাভ কৰাৰ পাছত এই প্ৰাইমাৰী ডিছমেনৰিয়া যিটো বিষ হয় সেই বিষটো আৰু নহয়। এতিয়া আমি আহিছোঁ ছেকেণ্ডেৰী ডিছমেনৰিয়াৰ বিষয়ে আলোচনা কৰিবলৈ। ছেকেণ্ডেৰী ডিছমেনৰিয়াটো ট্ৰিটমেণ্টৰ প্ৰয়োজন আছে। এই ছেকেণ্ডেৰী ডিছমেনৰিয়া নামটোতে আপুনি গম পাব যে ছেকেণ্ডেৰী, এইটো প্ৰাইমাৰী কজ নহয়, ইয়াত কিবা বেলেগ বেমাৰ জড়িত হৈ আছে। আৰু এই বেমাৰ এটা নহয়, বিভিন্ন ধৰণৰ হ'ব পাৰে, তাৰ ভিতৰত তিনিটামান খুব কমন বেমাৰ থাকে, মই সেইকেইটা আপোনাক কৈ দিছোঁ, আপুনি বুজি পাব। চাব, মই যে কৈছিলোঁ যে এণ্ডোমেট্ৰিয়ামটো, যে এণ্ডোমেট্ৰিয়াম এই ইউটেৰাছৰ ভিতৰত যিখিনি থাকে তেজৰ লেয়াৰটো, সেইটো বাহিৰলৈ ওলাই আহে নহয় মেন্সৰ সময়ত। কেতিয়াবা কি হয়, শৰীৰৰ এনেকুৱা কিছুমান গঠনৰ
মানে ভুলৰ কাৰণে এই প্ৰথম অৱস্থাত মানে শিশু অৱস্থাতে কি হয় সেই এণ্ডমেট্ৰিয়াম ডিজিজৰ ভিতৰত থাকিব লাগে ইউটেৰাছৰ বাহিৰত শৰীৰত ক'ৰবাত থাকে কেতিয়াবা অভিৰিত থাকিব পাৰে মানে ক'ৰবাত থাকিব পাৰে আৰু এতিয়া কি হ'ল এই কণ্ডিশ্যনটোক কোৱা হয় এণ্ডমেট্ৰিঅ'ছিছ এণ্ডমেট্ৰিঅ'ছিছ হ'লে কি হ'ব যেতিয়াই যেতিয়াই মহিলাগৰাকীৰ ইয়াত এণ্ডমেট্ৰিয়ামটো বাঢ়িব আৰু স্খলিত হ'ব তেতিয়াই তেতিয়াই সেই মানুহগৰাকীয়ে প্ৰচণ্ড পেটৰ বিষ অনুভৱ কৰিব এই এণ্ডমেট্ৰিঅ'ছিছ থকা মহিলাৰ যৌন সম্পৰ্কৰ সময়তো পেট বিষ বেছিকৈ হ'ব পাৰে এইসকল মহিলাৰ পাছলৈ ইনফাৰ্টিলিটি অৰ্থাৎ শিশু গৰ্ভস্থ হোৱাত অলপমান দিগদাৰি হোৱা দেখা যায় কিন্তু ভয় খাব নালাগে ট্ৰিটমেণ্ট আছে আপুনি গাইনেকোলজিষ্টক দেখালে এইবোৰ ট্ৰিটমেণ্ট কৰিব পৰা যায় দুই নম্বৰ কথাটো হ'ল এডিনোমায়'ছিছ বুলি বেমাৰ এটা আছে প্ৰায় আপুনি যদি অলৰেডি যদি এইটো বুজি পাইছে এণ্ডমেট্ৰিঅ'ছিছটো তেতিয়াহ'লে এডিনোমায়'ছিছটো বুজি পাব মই কৈছিলোঁ যে এণ্ডমেট্ৰিঅ'ছিছ বেমাৰটোত এই এণ্ডমেট্ৰিয়ামখিনি বাহিৰত থাকে ইউটেৰাছৰ বাহিৰত এতিয়া এডিনোমায়'ছিছ বেমাৰটোত এই যিখিনি এণ্ডমেট্ৰিয়ামৰ বেলেগ টিছু সেইবোৰ ক'ত থাকিব জানানে এই যে ইউটেৰাছৰ যে মাছলটো যে আছে মাংসপেশী তাৰ ভিতৰত থাকে এবনৰ্মেলি তেতিয়াও সেইটো প্ৰচণ্ড বিষৰ কাৰণ হ'ব পাৰে সেইটোৰ ট্ৰিটমেণ্ট গাইনকোলজিষ্টে কৰিব আপুনি দেখাই ল'ব পাৰে তিনি নম্বৰ কাৰণটো হ'ব পাৰে যে ইউটেৰাছত কিবা আপোনাৰ গ্ৰ'থ এটা আছে কেতিয়াবা মেক্সিমাম বিনাইন টিউমাৰ থাকে বিনাইন মানে হ'ল কেঞ্চাৰাছ নহয় ফাইব্ৰইড বুলি কয় ফাইব্ৰইড থাকিব পাৰে তেতিয়াও বিষ হয় এনেধৰণৰ আন বিভিন্ন কাৰণত এনেধৰণৰ ছেকেণ্ডেৰী ডিছপেনৰিয়া হ'ব পাৰে পি আই ডি বুলি বস্তু এটা আছে পেলভিক ইনফ্লেমেটৰী ডিজিজ আৰু আগতে ধৰক অপাৰেশ্যন কিবা হৈ গৈছে আৰু সেই অপাৰেশ্যনৰ পিছত আঠা লাগি থাকে সেইটো পষ্ট অপাৰেটিভ এডহেশ্যন বুলি কয় আঠা লাগি যায় তেতিয়াও হ'ব পাৰে চ' এনেধৰণৰ বিভিন্ন কাৰণ ছেকেণ্ডেৰী ডিছপেনৰিয়া কাৰণ হ'ব পাৰে কিন্তু ছেকেণ্ডেৰী ডিছপেনৰিয়াটো একেবাৰে কম যিমান ডিছপেনৰিয়া কেছ আপুনি পাব তাৰ মাত্ৰ 10% এই ছেকেণ্ডেৰী ডিছপেনৰিয়া 90% মানুহে এই প্ৰাইমাৰী ডিছপেনৰিয়া লৈ গাইনেকোলজিষ্টৰ ওচৰত যায় আৰু ডক্টৰসকলে এটা বস্তু প্ৰেচক্ৰাইব কৰে যে গৰম পানীৰ বটল যে গৰম পানীৰ বটল বা আপোনাৰ গৰম পানীৰ পেকেট যে কিনিব পায় বেগ এটা যে কিনিব পায় এই গৰম পানীৰ বেগটো বা বটল এটাত গৰম পানী ভৰাই লৈ কাপোৰ এখন অলপ মেৰিয়াই লৈ তল পেটত দি কি কৰিব দিয়ে তল পেটত দি শুই থাকিব দিয়ে বহুত আৰাম পায় আৰু প্ৰাইমাৰী ডিছপেনৰ ক্ষেত্ৰত যদি সেই বিষৰ মানে বিষ থকা সময়খিনি যদি অলপ মনটোক ডাইভাৰ্ট কৰিব পাৰে কাৰোবাৰ লগত কথা পাতিলে চিনেমা এখন চালে কিবা গান শুনিলে টিভিত চালে মোবাইল চালে তেতিয়াহ'লেও এইটো বিষৰ পৰা আপুনি হাত সাৰিব পাৰে কিন্তু মই জানো যে হাজাৰ আপুনি হাত সাৰিলেও সেই প্ৰথম দুদিন তিনিদিন বহুত কষ্ট হয় সেয়েহে কয় যে সেই মহিলাসকলৰ সমান কষ্ট সহ্য কৰা পুৰুষৰ মানে সেইখিনি ক্ষমতা কেতিয়াও নহ'ব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে মই অনুৰোধ কৰিম শ্বেয়াৰ কৰিবলৈ যদি দীঘল হ'ল কিন্তু মই ভাবোঁ যে এইখিনি কথা আপুনি জনাৰ কাৰণে আপুনি নিশ্চয় সুখী হ'ব আকৌ লগ পাম নেক্সট ভিডিঅ'ত জয় অসম জয় হিন্দ ভাৰত মাতা কি জয়